কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। কলিয়াবৰ চাহ বাগিচাৰ পৰা জামুগুৰিলৈ ব্ৰহ্মপুত্ৰৰ তলেদি টানেল এটা কৰাৰ আঁচনি এখন আগবাঢ়ি আছে, য'ত ৰেলো যাব পাৰিব, গাড়ীও যাব পাৰিব। তাৰ আৰম্ভণি কলিয়াবৰ টি ষ্টেটত হ'ব, সামৰণি জামুগুৰিত হ'ব। আঁচনিখন অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা হৈ আছে আৰু মই আশাবাদী যে আমি ভাল খবৰ পাম, ভাৰত চৰকাৰে এইখন নিৰ্মাণ কৰিব। Belakang cok. Iya, ternyata sih dong.